নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চামহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, আমচুৰ প্ৰতিবাদত কঁপি উঠিল দিল্লী। 14টাকৈ দাবীৰে দিল্লীৰ যন্তৰ মন্তৰ কপালে সৌদ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচুৱে। নতুন দিল্লীৰ যন্তৰ মন্তৰত আমচুৰ উত্তাল প্ৰতিবাদ। 14টাকৈ দাবীৰ সমৰ্থনত প্ৰতিবাদ আমচুৰ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰোধিতা সৌদ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচুৰ। আৰু সংখ্যালঘুৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ দাবী উত্থাপন কৰে সংগঠনটোৱে। অন্যথা লাখ লাখ সংখ্যালঘু ৰাজপথলৈ ওলাই অহাৰ হুংকাৰ দিছে সৌদ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচুৱে। পৰৱৰ্তী খবৰ, অসম আৰক্ষীৰ বিষয়া জোৱানসকলক ভাল খবৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এতিয়াৰ পৰা বজাৰতকৈ কম মূল্যত সামগ্ৰী লাভ কৰিব আৰক্ষীৰ লোকসকলে। আৰু আৰক্ষীৰ সন্তানৰ শিক্ষাৰ বাবেও বৃহৎ ঘোষণা মুখ্যমন্ত্ৰীৰ। অসম আৰক্ষীৰ বিষয়া জোৱানলৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এতিয়াৰ পৰা বজাৰতকৈ কম মূল্যত আৰক্ষীয়ে পাব প্ৰয়োজনীয় সামগ্ৰী। আৰু ইয়াৰ বাবে ৰাজ্যৰ প্ৰতিখন জিলাত আৰক্ষী কেণ্টিন স্থাপন কৰিব চৰকাৰে। আৰক্ষীক সকাহ দিয়াৰ বাবে এই সিদ্ধান্ত হিমন্ত চৰকাৰৰ। লগতে আৰক্ষী জোৱানৰ সন্তানৰ শিক্ষাৰ বাবেও হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। এই সন্দৰ্ভত ৰাজ্যৰ প্ৰতিখন জিলাত গঠন কৰা হ'ব পুলিচ স্কুল। আৰু আৰক্ষী বিষয়াৰ পত্নীসকলে সেই বিদ্যালয় পৰিচালনাৰ দায়িত্বত থাকিব। বঙাইগাঁৱত সংবাদমেল যোগে আজি এই বৃহৎ ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, এইবাৰ ভয়ংকৰ বিপদত পৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা। যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে ভূপেন বৰা। ইতিমধ্যে ৰাজ্যৰ বিভিন্ন থানাত ভূপেন বৰাৰ বিৰুদ্ধে 300ৰ অধিক গোচৰ ৰুজু কৰা হৈছে আৰু 2 এদিনৰ ভিতৰত DGPয়ে এই সন্দৰ্ভত ব্যৱস্থা ল'ব। যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে APCCৰ সভাপতি ভূপেন বৰা। ভূপেন বৰাৰ বিৰুদ্ধে ইতিমধ্যে ৰাজ্যৰ বিভিন্ন থানাত ৰুজু হৈছে গোচৰ। 2 এদিনৰ ভিতৰত অসম আৰক্ষীৰ DGP জিপি সিঙে ল'ব এই সন্দৰ্ভত ব্যৱস্থা। ভূপেন বৰাৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰসমূহ একত্ৰিত কৰা হ'ব। আৰু ইতিমধ্যে 300তকৈ অধিক গোচৰ ৰুজু হৈছে ভূপেন বৰাৰ বিৰুদ্ধে। উল্লেখযোগ্য যে মহাভাৰতক লাভজাহাতৰ সৈতে তুলনা কৰিছিল ভূপেন বৰাই। আৰু তাৰ পিছতে এতিয়া ভয়ংকৰ বিপদত পৰিছে ভূপেন বৰা। ৰাজ্যজুৰি ভূপেন বৰাৰ বিৰুদ্ধে এজাহাৰৰ বৰষুণ পৰিছে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তালোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, বিজেপিত বৃহৎ ৰদবদল। হঠাৎ অসমৰ দায়িত্বৰ পৰা অব্যাহতি দিয়া হৈছে ফণীন্দ্ৰনাথ শৰ্মাক। আৰু ফণীন্দ্ৰনাথ শৰ্মাৰ ঠাইত দায়িত্ব দিয়া হৈছে GR ৰবীন্দ্ৰ ৰাজুক। বিজেপিত বৃহৎ ৰদবদল। হঠাৎ অসমৰ দায়িত্বৰ পৰা অব্যাহতি দিয়া হৈছে ফণীন্দ্ৰনাথ শৰ্মাক। অসম বিজেপিৰ সাংগঠনিক সম্পাদকৰ পদত আছিল ফণীন্দ্ৰনাথ শৰ্মা। আৰু এতিয়া অসমৰ দায়িত্ব দিয়া হৈছে GR ৰবীন্দ্ৰ ৰাজুক। আৰু ৰবীন্দ্ৰ ৰাজুক লগতে দায়িত্ব দিয়া হৈছে ত্ৰিপুৰাৰো। আৰু অসমৰ পৰা ফণীন্দ্ৰনাথ শৰ্মাক নি হাৰিয়ানাৰ দায়িত্ব দিছে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই। পৰৱৰ্তী খবৰ, ৰাজ্যৰ অবৈধ স্বামীসকল সাৱধান। ৰাজ্যত পুনৰ গ্ৰেপ্তাৰ হ'ব হাজাৰ হাজাৰ অবৈধ স্বামী। অসমত একেবাৰে শূন্য কৰি নিদিয়ালৈকে চলিব বাল্য বিবাহৰ বিৰুদ্ধে অভিযান। এই সন্দৰ্ভত অসমৰ সকলো জিলাৰ SPক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই দিলে এই কঠোৰ নিৰ্দেশনা। SPসকলৰ সন্মিলনত বাল্য বিবাহক লৈ ডাঙৰ সিদ্ধান্ত ল'লে আৰক্ষীয়ে। অসমত একেবাৰে শূন্য কৰি নিদিয়ালৈকে চলিব বাল্য বিবাহৰ বিৰুদ্ধে অভিযান। অসমৰ সকলো জিলাৰ SPক এই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই দিলে নিৰ্দেশ। অহা ছেপ্টেম্বৰ মাহৰ পৰা ৰাজ্যত পুনৰ চলিব দ্বিতীয় পৰ্যায়ৰ বাল্য বিবাহৰ বিৰুদ্ধে অভিযান। ৰাজ্যৰ বহু জিলাত ইতিমধ্যে বাল্য বিবাহ হ্ৰাস পোৱা বুলি জনাইছে SPসকলে।
আমি কাজীসকলে করা বাল্য বিবাহর পঞ্জীয়ন বন্ধ করিম। এই হুঙ্কার মুখ্যমন্ত্রী হিমন্ত বিশ্বকর্মার। হিমন্ত বিশ্বকর্মায় লগতে মন্তব্য করে কয় যে অসমত বহু বিবাহ বা পলিগেমি আমি চলিব নিদিও। আর কাজির পর আরম্ভ করে বাল্য বিবাহত জড়িত সকল ব্যক্তি জেলত যাব লাগিব। এই কঠোর হুঙ্কার দিছে মুখ্যমন্ত্রী হিমন্ত বিশ্বকর্মায়। পরবর্তী খবর, বজাৰৰ পৰা পাচলি কিনোতে আপুনি সাবধান। ৰাজ্যৰ খাদ্য সুৰক্ষা বিভাগে চলোৱা অভিযানত তিনিবিধ পাচলিত ধৰা পৰিছে বিষাক্ত দ্ৰব্য। এই বিষাক্ত দ্ৰব্য মিহলোৱা পাচলি আপুনি সেৱন কৰিলে ভয়ংকৰ ৰোগত আক্ৰান্ত হ'ব পাৰে আপুনি। এই বিষাক্ত দ্ৰব্যসমূহ কৰ্কট ৰোগৰ বাহক। এই কথা শেহতীয়াকৈ চলোৱা এক অনুসন্ধানত পোহৰলৈ আহিছে। গুৱাহাটী মহানগৰীৰ পামহি বজাৰৰ পাচলিত ধৰা পৰিছে বিষাক্ত কীটনাশক দ্ৰব্যৰ উপস্থিতি। খাদ্য সুৰক্ষা বিভাগৰ এক অভিযানত এই তথ্য পোহৰলৈ আহিছে। বিভাগটোৱে বিগত 5 মে'ত বজাৰখনৰ পৰা নমুনা সংগ্ৰহ কৰাৰ ভিত্তিতেই বিষাক্ত কীটনাশকৰ উপস্থিতি ধৰা পৰে। উল্লেখযোগ্য যে গুৱাহাটী মহানগৰীৰ খাদ্য সুৰক্ষা বিভাগে বিভিন্ন বজাৰত পাচলিত সাম্ভাৱ্য কীটনাশকৰ উপস্থিতি পৰীক্ষা কৰিবলৈ সংগ্ৰহ কৰা নমুনাত পামহিৰ এখন বজাৰৰ পৰা গাজৰ, ভাতকেৰেলা আৰু বেঙেনাৰ নমুনা সংগ্ৰহ কৰাত ধৰা পৰিছে বিষাক্ত কীটনাশকৰ উপস্থিতি। ইয়াৰে গাজৰত ৰেছমিথ্ৰন, ভাতকেৰেলাত ক্লৰথালনিল আৰু বেঙেনাত প্ৰচাইমিথন নামৰ বিষাক্ত দ্ৰব্যৰ উপস্থিতিৰ কথা প্ৰকাশ কৰিছে ৰাজ্যৰ খাদ্য সুৰক্ষা বিভাগে। তাৎপৰ্যপূৰ্ণ বিষয়টো হ'ল যে এই আটাইকেইবিধ কীটনাশক ইমানেই বিষাক্ত যে কৰ্কট ৰোগৰ দৰে ভয়ানক ৰোগৰ বাহক হিচাপে পৰিচিত হৈ আহিছে। আনহাতে এই দ্ৰব্যই শিশু গৰ্ভৱতী মহিলাৰ বাবেও অতিকৈ ভয়ানক বুলি বিভাগটোৱে মত প্ৰকাশ কৰে। গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ প্ৰায় প্ৰতিখন বজাৰত এতিয়া এইদৰে বিষাক্ত কীটনাশক দ্ৰব্যযুক্ত পাচলি প্ৰতিদিনে বিক্ৰী হৈ আহিছে, যাৰ প্ৰতি সচেতন নহয় বিভাগীয় কৰ্তৃপক্ষ তথা ক্ৰেতাসকল। এনে পাচলি সেৱনৰ বাবেই মানৱ দেহত ভয়ানক ৰোগে গা কৰি উঠাৰ কথা সময়ে সময়ে বিভিন্ন সূত্ৰত প্ৰকাশ পায়। সেয়েহে ৰাজ্যৰ প্ৰতিখন বজাৰৰ পাচলি নমুনা সংগ্ৰহৰ দ্বাৰা পৰীক্ষা কৰি ইয়াৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'বলৈ দাবী জনাইছে ৰাজ্যৰ সচেতন মহলে। পৰৱৰ্তী খবৰ, ঘৰুৱা ৰন্ধন গেছৰ চিলিণ্ডাৰৰ ৰাজসাহায্য সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ ঘোষণা। এতিয়াৰ পৰা আপুনি এটা গেছ চিলিণ্ডাৰ ৰিফিলিং কৰিলে 200 টকা ছাবচিডি পাব বা ৰাজসাহায্য পাব, আৰু এই টকা ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত সুমুৱাই দিব কেন্দ্ৰীয় চৰকাৰে। কেন্দ্ৰীয় চৰকাৰে ঘৰুৱা LPG গেছ চিলিণ্ডাৰৰ মূল্য নিয়ন্ত্ৰণত ৰখাৰ কথা ঘোষণা কৰিছে। ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ ফৰ LPG এই আঁচনিৰ অধীনত কেন্দ্ৰীয় চৰকাৰে এই ৰাজসাহায্যযোগ্য হিতাধিকাৰী বেংক একাউণ্টত জমা কৰা হ'ব বুলি ঘোষণা কৰিছে। কেন্দ্ৰীয় চৰকাৰে ভাৰতৰ দৰিদ্ৰ লোকৰ বাবে বিশেষভাৱে ৰাজসাহায্য আঁচনি আৰম্ভ কৰিছে। প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আঁচনিৰ অধীনত 2022 চনৰ 21 মে'ৰ পৰা কেন্দ্ৰীয় চৰকাৰে প্ৰতিটো চিলিণ্ডাৰত 200 টকা ৰাজসাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছে, আৰু এই ৰাজসাহায্য বছৰি 12টা চিলিণ্ডাৰৰ বাবে প্ৰযোজ্য হ'ব। কেন্দ্ৰীয় চৰকাৰে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আঁচনিৰ অধীনত 2022-23 আৰু 2023-24 বিত্তীয় বৰ্ষত 200 টকা ৰাজসাহায্যৰে গেছ চিলিণ্ডাৰ প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ পৰিসংখ্যা অনুসৰি এই আঁচনিখনত 9 কোটিৰো অধিক হিতাধিকাৰী আছে, যিসকলে এতিয়া পোনপটীয়াভাৱে এই আঁচনিৰ দ্বাৰা উপকৃত হ'ব। পৰৱৰ্তী খবৰ, অসম চৰকাৰৰ বৃহৎ ঘোষণা, অসমত নাথাকিব আউটপোষ্ট। অসমৰ 250খন আউটপোষ্ট থানালৈ ৰূপান্তৰিত হ'ব আৰু গুৱাহাটীত থানাৰ সংখ্যা 19খনৰ পৰা 34খনলৈ বৃদ্ধি হ'ব। আজি এই বৃহৎ ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বকৰ্মাই। অসম আৰক্ষীৰ প্ৰতিখন আউটপোষ্টক থানালৈ ৰূপান্তৰিত কৰা হ'ব, 250খন আউটপোষ্ট থানালৈ ৰূপান্তৰিত হ'ব। আজি বঙাইগাঁৱত সংবাদমেল পাতি এই ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বকৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে সংবাদমেলত কয় যে আউটপোষ্টত গোচৰ পঞ্জীয়ন কৰিব নোৱাৰাৰ সমস্যা কমি যাব ইয়াৰ ফলত, আৰু বৰ্তমানৰ 400 থানাৰ লগত মিলি অসমত মুঠ 250খন থানা হ'ব। মুখ্যমন্ত্ৰীয়ে লগতে কয় যে হোমগাৰ্ড ছিষ্টেম এতিয়াৰ পৰা DGP কাৰ্যালয়ৰ লগত সংহত হ'ব, আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ তলত থাকিব হোমগাৰ্ড, BIEO আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ অধীনলৈ আহিব, আৰক্ষীত ভাগ ভাগ ছিষ্টেম নাথাকিব, সকলো সংহত হ'ব। এই মন্তব্য মুখ্যমন্ত্ৰীৰ।
আৰু লগতে গুৱাহাটীত 19খন থানাৰ পৰা 34খন হ'ব। আৰক্ষী জিলা গুৱাহাটীত 5খন হ'ব। অধিক গতিহীন হ'ব গুৱাহাটীৰ আৰক্ষী ব্যৱস্থা। জেনেৰেল কেছডাৰী এতিয়াৰ পৰা ডিজিটেলাইজড হ'ব। সংবাদমেলত এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে এতিয়াৰ পৰা ফোন ধৰা পৰিলে লগে লগে সেই ফোন বিক্ৰী কৰা হ'ব আৰু বিক্ৰীৰ মূল্য জমা দিয়া হ'ব। ভেলুয়েবল তেনে বস্তু থানাত ৰখা নহ'ব। লগতে এতিয়াৰ পৰা ক্ৰাইম চিনত গ্লভছ পিন্ধি সকলো সংগ্ৰহ কৰিব। অসমত 400 ক্ৰাইম চিন অফিচাৰ নিযুক্তি দিয়া হ'ব আৰু ফৰেনচিক পৰীক্ষা বৰ খৰতকীয়া হ'ব এতিয়াৰ পৰা। আজি সংবাদমেল পাতি এইসমূহ বৃহৎ বৃহৎ ঘোষণা কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।